Hello viewers সকল মই মানকীয়ে এমডি এছএমএছ টিভি এটা নতুন খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছো আজি ভিডিওটোত মই লৈ আহিছো ওয়েস্ট বেংগলৰ এটা ফেমাস ডিশ আপোনালোকে থাম্বনেলৰ পৰা গম পাইছে নিশ্চয় হয় হেতু হৈছে পমফ্ৰেট মাছ আৰু সৰিয়হৰ ৰেচিপি এই ডিশটো বিৰাতে ডেলিশিয়াস হয় খাবলৈ আৰু বনাবলৈ সিম্পল হয় তেতে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো আহক কিন্তু তাৰ আগতে যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেতে সাবস্ক্ৰাইব কৰি লব আৰু লগতে কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া সকলো ভিডিও নটিফিকেশন পাই থাকে প্ৰথমতে অলপ বগা সৰিয়হ আৰু কলা সৰিয়হ আধা ঘণ্টা মানৰ কাৰণে তিয়াই লৈছো বগা সৰিয়হৰ পৰিমাণটো মই অলপমান বেছিকৈ লৈছো লগতে অলপমান পোস্টো তিয়াই লৈছো পমফ্ৰেট মাছ পাঁচজনী মই মাজতে কাট কৰি হালধি নিমখ সানি লৈছো যাতে ভিতৰলৈকে সোমাই যায় এইখিনিও আধা ঘণ্টা মানৰ কাৰণে থৈ লৈছো মই এতিয়া কেৰাহীত তেল দি লৈছো তেল গৰম হোৱাৰ পিছত পমফ্ৰেট মাছ কেইজনী মই দি লৈছো সাৱধানে এই মাছটো বহুত সাৱধানে বনাব লগা হয় কাৰণ বহুত সফট হয় মাছটো আপোনালোকে পমফ্ৰেট মাছৰ হলনি বেলেগ মাছো বনাব পাৰে এইদৰে তেতিয়াও বহুত টেষ্টি হয় যেহেতু পমফ্ৰেট মাছ সকলোতে এভেইলেবল নহয় মাছখিনি মই হাফ ফ্ৰাই কৰিছো কাৰণ আকৌ এবাৰ বনাবলৈ থাকে যেহেতু এই ৰেচিপিটো বহুতে মাছটো ফ্ৰাই নকৰাকৈ বনায় কিন্তু মই মাছটো ফ্ৰাই কৰিলে টেষ্টটো বেছি ভাল পাওঁ গতিকে এইদৰে প্ৰিফাৰ কৰোঁ মই এয়া হৈ গ'ল আমাৰ মাছ ফ্ৰাই কৰা ইনগ্ৰেডিয়েন্ট আৰু আমাক দৰকাৰ হ'ব অলপমান গোটা জিৰা 4টা কেঁচা জলকীয়া লৈছো 2টা মই সৰিয়হ পিছতে লগত দিম আৰু 2টা পিছত ব্যৱহাৰ কৰিম অলপমান হালধি গুৰি লৈছো অলপমান কাশ্মীৰ মিৰ্চ লৈছো নিমখ অলপমান লৈছো অলপমান চেনি লৈছো আৰু দৈ অলপমান লৈছো এইখিনি ভালদৰে ফেটি লম এতিয়া আমি মিক্সাৰ জাৰ এটাত সৰিয়হখিনি পোস্তখিনি দি লৈছো আৰু কেঁচা জলকীয়া 2টা কাটি দি অলপমান পানী দি লৈছো যাতে পেষ্টটো ধুনীয়া হয় এয়া হৈ গ'ল আমাৰ পেষ্ট ৰেডি কেৰাহীত তেল দি লৈছো এতিয়া আমি দৈখিনিও লগতে ভালদৰে ফেটি লৈছো তেল গৰম হোৱাৰ পিছত গোটা জিৰাখিনি দি দিছো জিৰাখিনি অলপ ফুটিবলৈ দিছো তেলত এতিয়া আমি পেষ্টটো এড কৰি দিছো পেষ্টটোৰ আমি কেঁচা গোন্ধটো নোযোৱালৈকে এইদৰে তেলত অলপমান সিজাই থাকিম অলপমান পানী এড কৰি দিছো যাতে লাগি নধৰে এইদৰে আপোনালোকে মাজে মাজে অলপমান পানী দি থাকিব যাতে কেৰাহীত লাগি নধৰে আৰু পেষ্টটো ভালদৰে সিজি যায় এতিয়া অলপ হালধি এড কৰি দিছো লগতে কাশ্মীৰ মিৰ্চ পাউডাৰ দি দিছো এইখিনিও ভালদৰে মিক্স কৰি ল'ব পানী আৰু অলপ এড কৰি দিছো এই ডিশটো এইদৰে পানী অলপ অলপ এড কৰিয়ে বনাব একেলগে হৰ পানী ঢালি নিদিব নহলে ডিশটো বেয়া হৈ যাব আৰু এই ৰেচিপিটোত গ্ৰেভিটো বহুত ডাঠকে ৰখা হয় গতিকে পানী এড কৰোঁতে সাৱধান হ'ব লাগে এতিয়া আমি দৈখিনি এড কৰি দিছো দৈখিনিও ভালদৰে মিক্স কৰি লম এতিয়া মাছবোৰ দি দিছো অলপ পাছতে লুটিয়াই দিছো গ্ৰেভিটো পুৰা ডাঠ হৈ গৈছে সেয়েহে আৰু অলপ পানী এড কৰি দিছো লগতে নিমখ দি দিছো আৰু টেষ্টটো বেলেন্স হ'বৰ কাৰণে অলপমান চেনি দি দিছো প্ৰায় হৈছে আৰু আমাৰ ডিশটো লগতে এতিয়া এড কৰি দিছো 2টা কেঁচা জলকীয়া এয়া চাওক এইদৰে তেল বিৰিঙি উঠিছে ঢাকোন লগাই দিছো ঢাকোন লগোৱাৰ পিছত প্ৰায় 3 মিনিট মানৰ পাছতে আমি ঢাকোন আঁতৰাই পেলাই কেঁচা মিঠাতেল এচামুচ এড কৰি দিম কেঁচা মিঠাতেলটোৱে এই ডিশটোত বহুত ধুনীয়া ফ্লেভাৰ আনে এতিয়া আমি ফ্ৰেছ ধনিয়া মিহি মিহিকৈ কাটি লৈছো
ধনিয়াখিনি লাষ্টত এড কৰি দিছোঁ আমাৰ ৰেচিপিটো হৈ গ'ল ৰেডি এয়া চব কি ধুনীয়া ডিলিচিয়াছ লাগিছে মই এতিয়া বাটি এটা সাৰ্ভ কৰি লৈছোঁ আশা কৰিছোঁ আজি ৰেচিপিটো চাই ভাল পালে এই ৰেচিপিটো ঘৰত নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু ট্ৰাই কৰি কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব কমেন্ট বক্সত লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে সকলো ভিডিঅ' নটিফিকেশ্যন পাই থাকে তেন্তে আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত